নমস্কার, মই অতনু ভূঞা। আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাক। আমি স্পষ্টভাৱে আজি কথা পাতিম এডভান্টেজ আসামৰ ওপৰত। অসম চৰকাৰে এক ডাঙৰ সিদ্ধান্ত লৈছে, খুব ভাল সিদ্ধান্ত, যে এডভান্টেজ আসাম নামৰ এক অনুষ্ঠানৰ জৰিয়তে দেশ বিদেশৰ বিনিয়োগকাৰীক অসমলৈ আমন্ত্ৰণ জনাব বিচাৰিছে, য'ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকে ধৰি দেশৰ আগশাৰীৰ যথেষ্ট সংখ্যক উদ্যোগপতি আহিব। বিশেষকৈ অসমত যাতে উদ্যোগৰ ক্ষেত্ৰত সকলো আগবাঢ়ি আহিব পাৰে, তাৰ বাবে চৰকাৰৰ ফালৰ পৰা ৰঙা দলিচা পাৰি দিব বিচৰা হৈছে। এইটো ভাল কথা, অসমত উদ্যোগ হ'ব লাগে, অসমত উদ্যোগ হোৱাটো ভাল কথা। কিন্তু এই ক্ষেত্ৰত কেনেধৰণৰ বাধাৰ সন্মুখীন হ'ব, বা উদ্যোগ স্থাপন কৰাৰ ক্ষেত্ৰত কিবা অসুবিধা আছে নেকি, বা কি ধৰণৰ প্ৰচেষ্টা চলিছে, কি ধৰণৰ প্ৰক্ৰিয়া চলিছে এডভান্টেজ আসাম সফল কৰি তোলাৰ ক্ষেত্ৰত, এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত আমি আলোচনা কৰিম এই অনুষ্ঠানত। এইদৰে এডভান্টেজ আসামৰ দৰে অনুষ্ঠান কেৱল অসমে আয়োজন কৰা নাই, ইয়াৰ পূৰ্বেও বিভিন্ন সময়ত বিভিন্ন অনুষ্ঠান অনুষ্ঠিত হৈছিল, যে এনেধৰণৰ ৰাজ্যৰ বাহিৰতো পশ্চিমবংগতো এনেধৰণৰ অনুষ্ঠান অনুষ্ঠিত হৈছিল, য'ত আম্বানীৰ দৰে নেতাও বিজনেছ ব্যৱসায়ী উপস্থিত আছিল। আৰু পশ্চিমবংগ এখন অতিকৈ ভাল ৰাষ্ট্ৰ বুলি ঘোষণা ৰাজ্য বুলি ঘোষণা কৰিছিল, কিন্তু পৰৱৰ্তী সময়ত তাত তেওঁ বিনিয়োগ কৰিলে নাই, সেইটো এটা প্ৰশ্নৰ বিষয়। আজিৰ তাৰিখতো প্ৰশ্নৰ বিষয় যে অসমত উদ্যোগপতি আহিব হয়, কিন্তু বিনিয়োগ কৰিব পৰা পৰিৱেশ পৰিস্থিতি অসমত আছেনে নাই, আৰু সেইখিনি সুবিধা ৰাজ্য চৰকাৰৰ ফালৰ পৰা দিব পাৰিবনে নাই, আৰু উদ্যোগ স্থাপনৰ লগে লগে কেনেধৰণৰ উদ্যোগ স্থাপন কৰিব। ইয়াৰ আগতে উত্তৰ পূব যি ঔদ্যোগিক নীতি আছিল, সেই ঔদ্যোগিক নীতিৰ ফলত বহু উদ্যোগ আগবাঢ়ি আহিছিল, যদিও পৰৱৰ্তী সময়ত উত্তৰ পূব ঔদ্যোগিক নীতিক বাতিল কৰা হ'ল বা কাৰ্যটো বৰ্তমান বন্ধ ৰখা হৈছে, যাক লৈ যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে। এই মুহূৰ্তত প্ৰশ্ন যে উত্তৰ পূব ঔদ্যোগিক নীতি পুনৰ কাৰ্যকৰী কৰি তুলিব নাই, এই সমগ্ৰ বিষয়বস্তু আমি কথা পাতিম। কিন্তু অনুষ্ঠানৰ আৰম্ভণিতে স্পষ্টভাৱৰ পৰা আমি 10টা প্ৰশ্ন ৰাজ্য চৰকাৰৰ সমগ্ৰ উত্থাপন কৰিব বিচাৰিছোঁ। আমাৰ 10টা প্ৰশ্ন। প্ৰশ্ন নম্বৰ 1, যে এডভান্টেজ আসামৰ সভালৈ উদ্যোগপতি আহিব নে সঁচাই উদ্যোগ কৰিবলৈ আহিব। স্পষ্টভাৱে প্ৰশ্ন নম্বৰ 2, উত্তৰ পূব ঔদ্যোগিক নীতি পুনৰ কেতিয়া কাৰ্যকৰী হ'ব, এই নীতি বন্ধ কৰি ৰখা হৈছে, কেতিয়া কাৰ্যকৰী হ'ব। ইয়াৰ লগতে আমাৰ অন্যান্য প্ৰশ্ন আছে, যে ঔদ্যোগিক নীতি কেতিয়া কাৰ্যকৰী কৰা হ'ব, এটা ডাঙৰ প্ৰশ্ন। প্ৰশ্ন নম্বৰ 3, স্পষ্টভাৱৰ পৰা সোধা হৈছে যে অসমত কেঁচা সামগ্ৰী নথকা স্বত্বেও কেনেধৰণৰ বৃহৎ উদ্যোগ আহিব, যদি কেঁচা সামগ্ৰী পৰ্যাপ্ত পৰিমাণে নাথাকে বৃহৎ উদ্যোগ আহিব নে নাই। 4 নম্বৰ প্ৰশ্ন, অসমৰ কৃষকৰ সামগ্ৰী লৈ অসমত উদ্যোগ স্থাপন হ'ব নেকি, সি এটা যথেষ্ট গুৰুত্বপূৰ্ণ বিষয়বস্তু এটা, কোনবোৰ সামগ্ৰী লৈ উদ্যোগ স্থাপন হ'ব। প্ৰশ্ন নম্বৰ 5, ম্যানমাৰ অথবা বাংলাদেশৰ সৈতে পথ যোগাযোগ কেতিয়া ভাল হ'ব, এই যোগাযোগ ভাল নোহোৱা পৰ্যন্ত অসমৰ পৰা সামগ্ৰী বাহিৰলৈ প্ৰেৰণ কৰাটো সম্ভৱপৰ হ'ব নেকি। 6 নম্বৰ প্ৰশ্ন, যে বৃহৎ উদ্যোগ স্থাপন হ'লে থলুৱা লোকে ব্যাপক হাৰত নিযুক্তি পাবনে নাই, ইয়াত পাবনে নাই, সেইটো এটা প্ৰশ্নৰ বিষয়। 7 নম্বৰ প্ৰশ্ন আমি স্পষ্টভাৱে কৰিব বিচাৰিছোঁ, উদ্যোগৰ পৰা বিভিন্ন সন্থাৰ বৰঙণি সংগ্ৰহৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া অসমত কেতিয়া বন্ধ হ'ব, এইটো বন্ধ হ'বনে নাই। 8 নম্বৰ প্ৰশ্ন, বৃহৎ উদ্যোগৰ নামত কেৱল চিমেণ্ট ফেক্টৰীয়ে হ'ব নেকি, ইতিমধ্যে অসমত কেইবাটাও চিমেণ্ট ফেক্টৰী হৈছে, এইটো বেয়া কথা নহয়, কিন্তু অকল চিমেণ্ট ফেক্টৰীতে সীমাবদ্ধ থাকিব নেকি। 9 নম্বৰ প্ৰশ্ন, যে পৰ্যাপ্ত পৰিমাণে বিদ্যুৎ এই উদ্যোগসমূহে যোগান ধৰিব পাৰিবনে নাই, বিদ্যুতৰ নাটনি অসমত দেখা যায়, কিন্তু যোগান ধৰিব পাৰিবনে নাই। আমি 10 নম্বৰ প্ৰশ্নটো কৰিব বিচাৰিছোঁ, যে সন্ত্ৰাসবাদৰ সমস্যা সমাধান নোহোৱাকৈ উদ্যোগ অসমলৈ আহিব নেকি, যে আকৌ অসমত দেখা যায় যে এই 10টা প্ৰশ্ন উঠাইছোঁ, যে এডভান্টেজ আসামৰ সভালৈ উদ্যোগপতি আহিব নে সঁচাই উদ্যোগ স্থাপন কৰিবলৈ আহিব। 2 নম্বৰ প্ৰশ্ন আছিল, যে উত্তৰ পূব ঔদ্যোগিক নীতি পুনৰ কেতিয়া কাৰ্যকৰী হ'ব, এই নীতি ইতিমধ্যে বন্ধ ৰখা হৈছে, স্থগিত ৰখা হৈছে, কাৰ্যকৰী কৰা কেতিয়া হ'ব, তাক প্ৰশ্ন আহিছে। 3 নম্বৰ প্ৰশ্ন, অসমত কেঁচা সামগ্ৰী নথকা স্বত্বেও কেনেধৰণৰ বৃহৎ উদ্যোগ আহিব, সি এটা প্ৰশ্নৰ বিষয়ে, ডাঙৰ প্ৰশ্নৰ বিষয় এটা আছে। 4 নম্বৰ প্ৰশ্ন আমি কৰিব বিচাৰিছোঁ, অসমৰ কৃষকৰ সামগ্ৰী লৈ অসমত উদ্যোগ স্থাপন হ'ব নেকি, সি এটা প্ৰশ্নৰ বিষয়, যে কোনবোৰ সামগ্ৰী লৈ উদ্যোগ স্থাপন হ'ব। প্ৰশ্ন নম্বৰ 5 আমি কৰিব বিচাৰিছোঁ, ম্যানমাৰ অথবা বাংলাদেশৰ সৈতে পথ যোগাযোগ কেতিয়া ভাল হ'ব, পথ যোগাযোগ অবিহনে অসমৰ সামগ্ৰী বাহিৰলৈ পঠোৱাটো সম্ভৱপৰ হ'ব নেকি। স্পষ্টভাৱৰ 6 নম্বৰ প্ৰশ্ন, বৃহৎ উদ্যোগ স্থাপন হ'লে থলুৱা লোকে ব্যাপক হাৰত নিযুক্তি পাব নেকি, নিযুক্তিৰ প্ৰসংগটো ইয়াত উত্থাপন হয়। 7 নম্বৰ প্ৰশ্ন আমি কৰিব বিচাৰিছোঁ, উদ্যোগৰ পৰা বিভিন্ন সন্থাৰ বৰঙণি সংগ্ৰহৰ প্ৰক্ৰিয়া বন্ধ হ'ব নেকি, বিভিন্ন উদ্যোগে বিভিন্ন সন্থাক বিভিন্ন সময়ত বৰঙণি দি থাকিবলগীয়া হৈছে। 8 নম্বৰ প্ৰশ্ন, বৃহৎ উদ্যোগৰ নামত কেৱল অসমত চিমেণ্ট ফেক্টৰীয়ে হ'ব নেকি, ই এটা যথেষ্ট গুৰুত্বপূৰ্ণ প্ৰশ্ন, যে বহুত চিমেণ্ট ফেক্টৰী আছে, তাৰ আৰু হ'ব নেকি। 9 নম্বৰ প্ৰশ্ন, পৰ্যাপ্ত পৰিমাণৰ বিদ্যুৎ এই উদ্যোগসমূহক যোগান ধৰিব চৰকাৰে পাৰিবনে নাই, ইয়াতো বিদ্যুতৰ ঘাটি হৈছে, বিদ্যুতৰ নাটনি হৈছে। 10 নম্বৰ স্পষ্টভাৱৰ প্ৰশ্ন কৰিব বিচাৰিছোঁ, সন্ত্ৰাসবাদৰ সমস্যা সমাধান নোহোৱাকৈ উদ্যোগ অসমলৈ আহিবনে নাই। এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত আমি আলোচনা কৰিম। আমাৰ মাজত কেইবাজনো অতিথি উপস্থিত আছে। আমাৰ লগত আছে এডভান্টেজ আসামৰ যিখন কমিটি, অৰ্গেনাইজিং কমিটিৰ অন্যতম সদস্য আনন্দ প্ৰসাদ তিৱাৰী ডাঙৰীয়া, তেওঁ ষ্টীল ডেভেলপমেণ্টৰ মিছন ডিৰেক্টৰ পদৱতী আছে, লগতে CII
আমাৰ কো-চেয়াৰমেন অভিজিৎ বৰুৱা আমাৰ লগত আছে আৰু উদ্যোগৰ সৈতে জড়িত তথা বিভিন্ন বিনিয়োগৰ সৈতে জড়িত নবনীত বৰুৱা আমাৰ লগত আছে আৰু অন্যান্য অতিথিসকলৰ সৈতে আমি পৰৱৰ্তী সময়ত যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিম। আমাৰ সাংবাদিক আফনুৰ ইতিমধ্যে যি স্থানত এডভান্টেজ আসাম অনুষ্ঠিত হ'ব সেই স্থানলৈ গৈছে, তেওঁলোকৰ বক্তব্য আমি জানিবলৈ খুজিম। মই প্ৰথমে তিৱাৰী চাহাবৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ, আনন্দবাজ তিৱাৰী ডাঙৰীয়া, যে কেনেধৰণৰ এতিয়া প্ৰস্তুতি চলিছে আৰু কিমান আশাবাদী এই এডভান্টেজ আসামক লৈ? ধন্যবাদ আপোনালৈ এইখিনি সুযোগ দিবলৈ। প্ৰস্তুতি আমাৰ যিটো টাইম ফ্ৰেম আছে সেই হিচাপে চলি আছে আৰু আমি সকলোৱে জানো যে 3 তাৰিখে আৰু 4 তাৰিখে এই এডভান্টেজ আসাম আমাৰ ইয়াত অনুষ্ঠিত হ'ব, যাতে বাহিৰৰ পৰা বহুত মানুহে আহিব, উদ্যোগপতি আহিব, লগতে বিভিন্ন ৰাষ্ট্ৰ আৰু বিভিন্ন ৰাজ্যৰ পৰা প্ৰতিনিধি আহিব, লগতে আমাৰ কেন্দ্ৰীয় চৰকাৰৰ পৰা প্ৰধানমন্ত্ৰী লগতে বহুত কেইজন মন্ত্ৰী আৰু সকলোৱে আহিব। গোটেইখিনি প্ৰস্তুতি ৱেল উইদিন দ্য টাইম ফ্ৰেম চলি আছে আৰু সেইখিনি ভাল ধৰণে কৰি লোৱা যাব। এতিয়া মই ইয়াত এটা কথা ক'ব খুজিছোঁ, আপুনি মন কৰিব কি 2003ত প্ৰথম ভাইব্ৰেণ্ট গুজৰাট হৈছিলে আৰু 2017ত 8 নম্বৰ চেপ্টাৰ এৰ্থ চেপ্টাৰ ভাইব্ৰেণ্ট গুজৰাট হৈছিলে। এতিয়া ফাৰ্ষ্ট চেপ্টাৰ আৰু এৰ্থ চেপ্টাৰ মাজত পাৰ্থক্য যদি আমি চাবলৈ যাওঁ, তো $14 বিলিয়ন 2003ত ইনভেষ্টমেণ্ট হৈছিলে আৰু যদি 2017ত আমি চাবলৈ যাওঁ তো অলমষ্ট এপ্ৰক্স $1 লাখ বিলিয়ন তাত ইনভেষ্টমেণ্ট আহিছে। 2003ত হাৰ্ডলি 76 MOU চাইন হৈছিলে আৰু 2017ত 30,000 MOU চাইন হৈছে। তো আমি প্ৰথমবাৰ কৰিছোঁ, পলমকে কৰিছোঁ, আমাৰ আগত বহুত ৰাজ্য অলৰেডি কৰিছে আৰু আমি নিজৰ বস্তু প্ৰজেক্ট কৰিব লাগিব, নিজৰ পটেনচিয়েল প্ৰজেক্ট কৰিব লাগিব, নিজৰ প্ৰস্পেক্ট প্ৰজেক্ট কৰিব লাগিব, নিজে নিজেতো কোনো আহি নাযাব। আৰু লগতে অন্য যিবোৰ আধাৰভূত সংৰচনা আছে সেইখিনি আমাৰ কাম অলৰেডি যিটো আছে কৰিব লাগিব আৰু কৰা হৈ আছে। তো চাইমেণ্টেনিয়াছলি সকলোখিনি টেকআপ কৰা হৈ আছে আৰু প্ৰস্তুতি ঠিকে আছে আৰু ভালকৈ হৈ যাব। ঠিক আছে, নৱদীপ বৰুৱা দেখা গৈছে যে কৈছে তিৱাৰী চাহাবে কৈছে আনন্দ প্ৰকাশ তিৱাৰীয়ে যে ভাইব্ৰেণ্ট গুজৰাটৰ কথা কৈছে, বৃহৎ পৰিমাণৰ তাত বিনিয়োগ হৈছিল ক্ৰমাৎ যোৱা 10 বছৰত। অসম কিন্তু গুজৰাট নহয়, গুজৰাটত কেঁচা সামগ্ৰীৰ অভাৱ নাই, অসমত কেঁচা সামগ্ৰী ৰ মেটেৰিয়েলছৰ অভাৱ আছে। কি সামগ্ৰী লৈ ইণ্ডাষ্ট্ৰী স্থাপন কৰে সেই এটা প্ৰশ্নৰ বিষয়। ইণ্ডাষ্ট্ৰী নাছিল বাবে এটা সময়ত অসমত নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল পলিচি গঠন কৰিবলগীয়া হৈছিল আৰু সেই ঘোষণা কৰাৰ পিছত ছাবচিডি দিয়াৰ পিছত বৃহৎ সংখ্যক প্ৰতিষ্ঠান আহিছিল, সি সফল হ'ল নে বিফল হ'ল সেইটো পিছৰ কথা। কিন্তু অসম গুজৰাট নহয় সেইটো বাস্তৱ সত্য, যে অসম গুজৰাটৰ নিচিনা বা গুজৰাটৰ কথা মই বাদ দিছোঁ, অন্যান্য ঔদ্যোগিক ৰাজ্যৰ নিচিনা ভাইব্ৰেণ্ট আসামৰ পিছত আগবাঢ়ি যোৱাৰ কিবা সুযোগ সুবিধা আছেনে? আমি যদি চাওঁ গুজৰাট আৰু অসমৰ যেনেকৈ ইষ্ট আৰু ৱেষ্ট দেশৰ লোকেটেড হয়, আমাৰো প্ৰবেবলি এনভাইৰমেণ্ট যিটো বা ইক'চিষ্টেম যিটো কয় সেইটো বহুত পাৰ্থক্য আছে। যেনেকৈ গুজৰাট য'ত তাৰ বহুত তলত আমি হয়, কিন্তু আমি এইখন চৰকাৰক এটা বস্তু আমি মানে এনকাৰেজ আৰু গ্ৰেটিটিউড কৰিব লাগিব যে তেওঁলোকে এটলিষ্ট ফ'কাছ কৰিছে ছাবজেক্টটোৰ ওপৰত। আজিলৈকে এই টপিকটোৰ ওপৰত কোনো ফ'কাছ কৰা নাছিলে, বিভিন্ন পলিটিকেল ইছ্যুজৰ ওপৰত অসমত গভৰ্ণেঞ্চ হৈ আছে লাষ্ট 15-20 বছৰ, কিন্তু এটলিষ্ট এই চৰকাৰখনে যে আনিব খুজিছে, আজি ক'ৰবাত এটা ষ্টাৰ্ট কৰিছে এটলিষ্ট, কাৰণ ইমান দিনে সেই আৰু অসমত এতিয়াও সেই ইক'চিষ্টেমটো নাই যিটো গুজৰাটত হয়তো আজি 20 বছৰ আগতো আছিলে, কিন্তু এটলিষ্ট দেৰ ইজ এ ষ্টাৰ্ট ছামৱেৰ আৰু সেই ষ্টাৰ্টটোৱে হোৱাটো দৰকাৰ, গ্ৰেজুৱেল ইম্প্ৰুভমেণ্ট হ'ব বুলি আমি সকলোৱে আশা কৰোঁ। সেই আমাৰ কাৰণে এইটো এটা ডাঙৰ আশাৰ এটা মানে ভাল কাম কৰিছে যে লেটছ হোপ উই মুভ ফৰৱাৰ্ড, এটলিষ্ট দেৰ ইজ এ ষ্টাৰ্ট। খুব ভাল কথা যে উদ্যোগ হ'ব, উদ্যোগ হোৱাৰ লগে লগে ভাল অসম হ'ব, নিবনুৱাই সংস্থাপন পাব, এইটো ভাল কথা। কিন্তু প্ৰশ্ন হৈছে অভিজিৎ বৰুৱা ডাঙৰীয়া, মই আপোনাক ক'ব বিচাৰিছোঁ, মই আকৌ এই প্ৰশ্নটো কৈছোঁ, গুজৰাট অসম নহয় সেই কথাটো আমি কৈছোঁ, যে এডভান্টেজ আসাম ইতিমধ্যে ৰাজ্য চৰকাৰৰ ফালৰ পৰা, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ফালৰ পৰা দেশৰ বিভিন্ন প্ৰান্তত তেওঁ প্ৰচাৰ চলাইছে, অসমলৈ বিনিয়োগকাৰীক আমন্ত্ৰণ জনাইছে, দেশৰ বাহিৰলৈ গৈ বিনিয়োগকাৰীক আমন্ত্ৰণ জনাইছে। আমন্ত্ৰণ কৰিলে যথেষ্ট নহয়, তেওঁলোকক যিখিনি সা সুবিধা বা পৰ্যাপ্ত পৰিমাণে সুবিধা দিবলৈ সেই সুবিধাখিনি দিব পৰা ব্যৱস্থা ৰাজ্যখনৰ হাতত আছে বুলি আপুনি ভাবেনে বৰুৱা? আমাৰ বৰ্তমান যি অৱস্থাত আমাৰ আজি ৰাজ্যখন আছে, আমি আচলতে বহুত পিছপৰি আছোঁ নানান ক্ষেত্ৰত। আন্তঃগাঁথনি যে উদ্যোগৰ কাৰণে যিখিনি আন্তঃগাঁথনি দৰকাৰ, ধৰক মাটিৰ দৰকাৰ, বিদ্যুতৰ দৰকাৰ, সেইবিলাক আমি পিছপৰি আছোঁ। আমাৰ আটাইতকৈ ডাঙৰ হৈছে কথা হৈছে যে আমাৰ নিজৰ মাজতে উদ্যোগীৰ সংখ্যা অতি কম, যিটো আণ্টাৰপ্ৰেনিয়ৰ কথা যিটো ওলালে,
আজি যদি আপনি চাই গুজরাট আর অসমৰ মাজত পার্থক্য কি বুলি যদি কবলে যায় কেঁচামাল গুজরাটত বেছি আছে অসমত কম আছে সেইটো মোৰ মতে সেইটো সঁচা কথা এটো নহয় অসমতো যথেষ্ট কেঁচামাল আছে আর গুজরাটত বৰ বেছি কেঁচামাল নাই কিন্তু যিটো ডিফারেন্স আজি গুজরাটি মানুহৰ যিটো মাইন্ডসেট আর অসমৰ মানুহৰ যিটো মাইন্ডসেট সেইটো বহুত পার্থক্য আছে গুজরাটি মানুহজনে 90% গুজরাটের মানুষের কথা আছে যে কিবা একটা ব্যবসায় করব নিজের ভরি থিয় হব নিজে কাম করি নিজে খাব কিন্তু 90% মানুষের এটিটিউডটো হল যে আমি কিবা একটা সরকারি চাকরি করি এটা জীবনটো আমি পালন করি গতি যেতিয়ালেকে আমার রাইজর আমার নিজের যেতিয়ালেকে আমার মন যেটা মনোভাবনা সেইটো যেতিয়ালেকে চেঞ্জ নহয় তেতিয়ালেকে এই অনুষ্ঠানবিলাকে খুব একটা যে গুরুত্ব খুব একটা চেঞ্জ করব পারিব সেইটো হয়তো নহয় কিন্তু এই কথাটো এট দ্য সেম টাইম আজি ধরক ইমান ডাঙরকে একটা ডাঙর অনুষ্ঠান একটা হব একটা গতি গোটেই চুকে কোনে আজি কথাটো এটা গৈছে যে আমার ইয়ালে ডাঙর ডাঙর মানুষ আহিব ডাঙর ডাঙর উদ্যোগপতি আহিব মই আশা করছো যে এই তার যেটো প্রভাব সেই প্রভাব হয়তো সুদূরপ্রসারী হব অহা তিনি তারিখে বা চারি তারিখে কেইখন MOU সাইন হল সেইটো ইমান ডাঙৰ কথা নহয় কথা হল যে আমার যদি আমি 1,000 বা 5,000 বা 10,000 যদি অসমীয়া ডেকা লৰা ছোৱালীক যদি উদ্যোগী করব পাৰো এই প্রচেষ্টার যুগেৰে মই ভাবো যে সেইটোহে ইন দ্য লং রান আমাক আমাৰ কাৰণে বেনিফিশিয়াল হ'ব যে কি ধরনের এটা ইনিশিয়েটিভ আপোনালোকে কৈছে ইতিমধ্যে বিভিন্ন আপোনালোকে মন্ত্রীও কৈ আছে তেওঁ আমাৰ দৰ্শকসকলে জানিব বিচাৰিব যে ইয়াত এটা উদ্যোগ স্থাপন কৰিব এটা বিনিয়োগ কৰিবলৈ আহিলে কি ধরনের ইনিশিয়েটিভ দিয়াৰ কথা ইতিমধ্যে চৰকাৰে চিন্তা চৰ্চা কৰিছে নিশ্চয় এখন উদ্যোগ কাৰণে যিটো দরকারী বস্তু আছে নম্বৰ ওৱান ইজ অফ ডুইং বিজনেস যিখিনি বৰুৱা ডাঙৰীয়া অলপ আগতে কৈছিলে আৰু অলৰেডি আমি ইজ অফ ডুইং বিজনেছ ওপৰত ফ'কাছ কৰিছোঁ আৰু তাৰ বাবে প্ৰস্তুত হৈ আছোঁ নম্বৰ টু স্কিল্ড হিউমেন ৰিচোৰ্চ কাৰণটো যেতিয়া যিকোনো মানুহে উদ্যোগ আনিব তেতিয়া তেখেতক স্কিল্ড হিউমেন ৰিচোৰ্চ লাগিব আৰু কম্পেৰিটিভলি যদি চিপাৰ হয়তো ভাল হয় বাহিৰৰ পৰা যদি লৈ আহে তো তাৰ কষ্টটো বাঢ়ি যাব তো আমি স্কিল ডেভেলপমেন্ট ইনিচিয়েটিভটো এটা লাৰ্জ স্কেলত এতিয়া লৈছোঁ আৰু তাৰ গোটেই ইকোচিষ্টেম ভিতৰত যিবোৰ চেঞ্জ আনিব লাগে সেয়াও আমি আনি আছোঁ আৰু লগতে আমি চেণ্টাৰ অফ এক্সিলেঞ্চ কেইটামান লগতে আমাৰ যিটো আছে নৰ্থ ইষ্ট স্কিল চেণ্টাৰ স্কিল চিটি সকলোখিনি পৰিকল্পনা গ্ৰাউণ্ডত নামাই আছোঁ চামেণ্টেনিয়াছলি একফালে এডভান্টেজ আসাম হ'ব মানুহে আহিব উদ্যোগ স্থাপন হ'ব আৰু তেতিয়ালৈকে আমি তেখেতসকলকে স্কিল্ড মেন পাৱাৰ আৰু প্ৰভাইড কৰিম আনকি আগৰ পৰাও কিছু ইনষ্টিটিউট আছে আমাৰ তাত যিসকলে কাম কৰি আছে লগতে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট আমি জানো আমাৰ লগত ৰেড ৰোল ৰোড কানেক্টিভিটি আছে এটা ইনলাইন ৱাটাৰ ওপৰত ফ'কাচ দিয়া হৈছে আপুনি দেখিছে কি ইনলাইন ৱাটাৰত ৱৰ্ল্ড বেংক প্ৰজেক্ট আহিছে নাইট নেভিগেশ্যন পৰা লৈ আৰু লগতে এই চিটগাং পৰ্ট লোকে কানেক্ট কৰা এটা পৰিকল্পনা আছে যিটো ওপৰত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ফ'কাচ কৰি আছে ইমানেই নহয় ম্যানমাৰ বৰ্ডাৰৰ পৰা পৰ্ট আৰু লগতে তাক বেংকক লগত যোগ কৰা এটা ৱৰ্ক চলি আছে যিটো চবে আমি জানো আৰু লগতে এই আমাৰ ইৰাণ পৰা লৈ নেশ্যনেল হাইৱে যোগেদি থ্ৰু ইণ্ডিয়া আমাৰ অসম ৰাজ্যেদি হৈ লগতে ম্যানমাৰ হৈ আৰু সেইফালে ইণ্ডোনেছিয়া লোকে এই ৰোডটো যাব যাৰ ওপৰতো কাম চলি আছে সেয়াও চবে জানে তো এইখিনি নহয় কি আমাৰ মানে একফালে ইনভেষ্টৰ মিট হৈ আছে আৰু আনফালে আমি প্ৰস্তুত হোৱা নাই বা আমি হ'বলৈ প্ৰচেষ্টা কৰা নাই আমি জানো কি গ্ল'বেল ইনভেষ্টৰ মিট কৰাৰ কাৰণে পৰিৱেশ বনাব লাগিব আপুনি দেখিছে কি যোৱা 1.5 বছৰৰ ভিতৰত অসমত ফিফা ৱৰ্ল্ড কাপ পৰা লৈ মহিলা বক্সিং পৰা লৈ এক্স ৱাই জেড নানা ধৰণৰ বহুত মানুহে আহিল গ'ল এটা পৰিৱেশ সৃষ্টি হ'ল আমি আমাৰ যিটো কালচাৰ আমাৰ যিটো প্ৰস্পেক্ট আছে পচিবিলিটি আছে তাক আমি ছ'চিয়েল মিডিয়া দি স্মল স্মল ভিডিঅ' বনাই বা কিবা ধৰণে থ্ৰু ইভেণ্ট আমি সকলোতে প্ৰচাৰিত কৰিলোঁ এতিয়া আমি গ্ল'বেল ইনভেষ্টাৰ্ছ মিট কাৰণে আহি বহিছোঁ এতিয়া গ্ল'বেল ইনভেষ্টাৰ্ছ মিটৰ সময়ত যিসকল মানুহ আহিব কিমান MOU চাইন কৰিব প্ৰথমবাৰে কিমান আমি সফল হ'ম কিমান ইনভেষ্টমেণ্ট হ'ব সেইবোৰ ঠিক আছে এটা প্ৰশ্ন আছে আৰু সদায় থাকিব কিন্তু আমি তেখেতসকলক সুবিধা দিয়াৰ কাৰণে আপুনি চাব এতিয়া ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ এটা দিয়া হ'ল সেই ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ কিয় দিয়া হ'ল কাৰণটো আগতে কি আছিলে কি আপুনি কিবা এটা কৃষি মাটি কিনিলে তাক আপুনি এতিয়া কনভাৰ্জন প্ৰচেছত যাব কনভাৰ্জন প্ৰচেছটো বহুত লেণ্ডি প্ৰচেছ হৈ আছিলে
আৰু তাত অসুবিধা আছে এটা অভিযোগ আহিছে যে কৃষি মাটিবিলাক কৃষকৰ মাটিবিলাক ব্যাপক হাৰত উদ্যোগ প্ৰতিক্ৰিয়া বা বাহিৰৰ উদ্যোগ তাক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে এই বিষয়ে কি কয় আপুনি এতিয়া মই আপোনাক এটা কথা কওঁ আমি প্ৰথমটো ইণ্ডাষ্ট্ৰিয়েল পলিচি ভালকৈ বুজি ল'লে এই বস্তুটো ক্লিয়াৰ হৈ যাব ইণ্ডাষ্ট্ৰিয়েল পলিচিটো কি আছে ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ যিটো আমি বনাইছোঁ কৰিডৰৰ কথা কৈ আছোঁ গুৱাহাটীৰ পৰা টিহুলৈকে হয় হাইৱে'ৰ পৰা 500 মিটাৰ এৰি তাৰপিছত 1 কিলোমিটাৰলৈকে দুইফালে এই কৰিডৰটো হ'ল এই কৰিডৰত যদি কোনোবা উদ্যোগ স্থাপন কৰে তো মাটি কৃষিভূমিৰ পৰা অট'মেটিক উদ্যোগ ভূমিলৈ ৰূপান্তৰিত হৈ যাব এতিয়া প্ৰশ্ন হ'ল কি যাৰ মাটি আছে তেখেতে যদি উদ্যোগ স্থাপন কৰিব খোজে তেতিয়াহে অট'মেটিক ৰূপান্তৰিত হ'ব তেখেতে যদি বেলেগ লগত টাইপ কৰি উদ্যোগ লগাব বিচাৰে তেতিয়াহে ৰূপান্তৰিত হ'ব তেখেতে যদি কয় কি মই সেইটো উদ্যোগ নকৰোঁ মই কৃষি উদ্যোগ কৰিম ঠিক তেওঁ যদি হৰ্টিকালচাৰ কৰে তেওঁ যদি এগ্ৰিকালচাৰ কৰে আৰু আমি তো চাওক এগ্ৰিকালচাৰকে এটা ইণ্ডাষ্ট্ৰি হিচাপে মানি নলম নেকি সেইটো এটা ইণ্ডাষ্ট্ৰি হয় অৰ্থাৎ আপুনি কৈছে যে কোনোবাই যদি স্বইচ্ছাৰে দিব বিচাৰে বা স্বইচ্ছা আহিব পাৰে বেলেগ কথা এই ধাৰণা এটা মানুহৰ মাজত ভুল ধাৰণা এটা গৈ আছিল যে গুৱাহাটীৰ পৰা টিহুলৈকে গোটেই ৰাষ্ট্ৰীয় ঘাইপথৰ দুই কাষে যিটো গোটেইটো ইণ্ডাষ্ট্ৰিয়েল উদ্যোগ হ'ব গতিকে কৃষি মাটি দখল হ'ব অৰ্থাৎ আপুনি তিৱাৰী ডাঙৰীয়াই ক'ব বিচাৰিছে কৃষি মাটি দখল লয় যদি কৃষকে দিব বিচাৰে তেতিয়াই হ'ব এই গোটেই এডভান্টেজ আছামক লৈ কোনেও বিৰোধিতা কৰা নাই কিন্তু বিৰোধিতা কৰিছে এজন ব্যক্তি সেইজন আছিল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈ অখিল গগৈ এই মুহূৰ্তত আমাৰ লগত গোলাঘাটত আছে মই অখিল গগৈৰ পৰা দুটামান প্ৰশ্ন কৰিব বিচাৰিম যে অখিল গগৈ বিৰোধিতা কৰিব লাগে বাবে আপুনি এডভান্টেজ আছামৰ বিৰোধিতা কৰি আহিছে নেকি অখিল গগৈ বিৰোধিতা কৰিব লাগে কাৰণে বিৰোধিতা কৰি আহিছে নেকি নহয় মানে এডভান্টেজ আছামক আমি বিৰোধিতা কৰাৰ বা এডভান্টেজ আছামৰ যিবিলাক দুখ গুণ সেইবিলাক দেখুৱাই দিয়াৰ প্ৰধান কাৰণটো হ'ল যে আমি ভাবোঁ যে এডভান্টেজ আছামৰ জৰিয়তে অসমত উদ্যোগীকৰণ নহ'ব মানে আমাৰ বেছিক যিটো প্ৰশ্ন হ'ল সেইটো হ'ল যে আচলতে বিজেপি চৰকাৰখনৰ উদ্যোগ নীতিটো কি বেছিক কথাটো হ'ল যে এখন চৰকাৰৰ এটা ভিজন থাকিব লাগিব যিসকল নেতা তেওঁলোকে ঠিক কৰি ল'ব লাগিব যে তেওঁলোকে আচলতে কেনেকুৱা ধৰণৰ উদ্যোগীকৰণ কৰিব কিন্তু এডভান্টেজ আছামৰ যিটো উদ্যোগীকৰণৰ তেওঁলোকে যিটো ভিজন দেখুৱাইছে সেই ভিজনটো বেচিকেলি অসমখন বিক্ৰী কৰাৰ এটা ভৱিষ্যদৰ্শন কিয় বুলি কৈছে কিয় ক'লে আপুনি তো যিটো কথা কৈছে যে বাহিৰৰ পৰা পইচা আহিব বিগ কেপিটেলবিলাক আহিব ডাঙৰ ডাঙৰ কোম্পানীবিলাকে পইচা আনিব ইনভেষ্ট কৰিব আৰু ইনভেষ্ট কৰাৰ কাৰণে আমাৰ অসমৰ মানুহবিলাকে তাতে চাকৰি পাব আৰু কৈছে যে এনেকৈ ইনভেষ্টমেণ্ট যিহেতু অসমলৈ আহিব নোখোজে গতিকে তাৰ কাৰণে তেওঁলোকে কিছুমান বিশেষ ৰেহাই দিব যেনেকৈ ধৰক মাটি সম্পূৰ্ণৰূপে বিনামূলীয়াকৈ দিয়াৰ কথা কৈছে 1 নম্বৰ সেইটো ফ্ৰী কৰি দিম বুলি কৈছে বা 2 নম্বৰ তেওঁলোকে কৈছে যে মাটিৰ ক্ষেত্ৰত তেওঁলোকে কৈছে যে নহয় যদি তেওঁলোকে কিনিও লয় তেতিয়াহ'লে নেশ্যনেল হাইৱেৰ কাষত থকা 1 কিলোমিটাৰ মাটি সম্পূৰ্ণৰূপে যিবিলাক এগ্ৰিকালচাৰ লেণ্ড সেইবিলাক স্বয়ংক্ৰিয়ভাৱে অট'মেটিকেলি ইণ্ডাষ্ট্ৰিয়েল লেণ্ডত পৰিণত কৰি দিয়া হ'ব এইটো 2 নম্বৰ কৈছে অৰ্থাৎ মাটিৰ পৰা আমি অসমে যিটো পইচা পাব লাগিছিলে উদ্যোগীকৰণৰ পৰা সেই পইচাটো আমি আল্টিমেটলি নাপাম 1 নম্বৰ 2 নম্বৰ কথাটো হ'ল যে আমাৰ কৃষিভূমিবিলাক সম্পূৰ্ণৰূপে তাৰ পৰা হেৰাই যাব এতিয়া অসমৰ কৃষি খেতিয়কবিলাকে আমি দীৰ্ঘদিন ধৰি গোটেই অসমৰ মানুহবিলাকে আন্দোলন কৰি আহিছিলোঁ যে কোনো পৰ্যায়ে অসমৰ কৃষিভূমি অন্য ক্ষেত্ৰলৈ উদ্যোগ ক্ষেত্ৰই হওক বা বেপাৰলৈ হওক এইবিলাকলৈ হস্তান্তৰ হ'ব নালাগে কাৰণ বেছিক বস্তুটো অসমৰ থলুৱা মানুহৰ জীৱন জীৱিকাটো কৃষিৰ পৰা আহে এতিয়া এই চৰকাৰখনে কি কৰিব খুজিছে যে এই এগ্ৰিকালচাৰেল মাটিটো সম্পূৰ্ণৰূপে আমাৰ হাতৰ পৰা এৰি দি বনিয়া বা বাহিৰৰ পুঁজিপতিবিলাকৰ হাতত সম্পূৰ্ণৰূপে দি দিব খুজিছে আৰু সেইটো পইচা পাতি নোহোৱাকৈ চৰকাৰে নিজৰ উদ্যোগত সেই বস্তুখিনি দি দিম বুলি তেওঁলোকে কৈছে গতিকে আমি ডেফিনেটলি যিহেতু কৃষকৰ হাতৰ পৰা মাটি গুচি যাব তাৰ বিৰোধিতা কৰাৰ নিশ্চয় যুক্তিসংগত কাৰণ আছে 2 নম্বৰ বস্তুটো হ'ল যে তেওঁলোকে কৈছে যে যিবিলাক মানুহ ইয়ালৈ ইনভেষ্ট কৰিবলৈ আহিব ইনভেষ্ট কৰিবলৈ অহা মানুহবিলাকে আগৰ আমাৰ ইণ্ডাষ্ট্ৰিয়েল পলিচিৰ পৰা যিবিলাক সুবিধা লাভ কৰিবই বা NEEIPP বুলি যিটো আছিলে সেইটো এতিয়া বন্ধ হৈ আছে কৈছে যে সেইটোও আৰম্ভ হ'ব তাৰ পৰা যিখিনি ছাবচিডি পাব লাগে সেইবিলাকো পাব ভাৰত চৰকাৰে যিবিলাক ছাবচিডি দিয়ে সেইবিলাকতো পাবই অসমৰ ইণ্ডাষ্ট্ৰিয়েল পলিচিয়ে যিবিলাক ছাবচিডি দিয়ে সেইখিনিতো পাবই এতিয়া নতুনকৈ আকৌ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে এতিয়া যিবিলাক ইণ্ডাষ্ট্ৰি আছে
আর নতুনকে যেবিলাক ইন্ডাস্ট্রি আহিব তেওঁলোকৰ কাৰণে স্পেশাল 100 কোৰ্ছৰ ৰুপিজৰ যেটো ইনভেষ্টমেণ্ট হ'ব সেই তাৰ টেক্স কনসেশনটো হৈ যাব 200 কোৰ্ছ। অর্থাৎ 100 কোটি টকা কোনোবা এজন যদি উদ্যোগীয়ে অসমত ইনভেষ্ট করে তার বিনিময়ত তেওঁলোকক 200 কোটি টকা ঘূৰাই দিয়া হ'ব। আর হিমন্ত বিশ্ব শর্মাই ঘোষণা করেছে যে এনেকৈ অসমত যেবিলাক ইন্ডাস্ট্রি আছে যেনেকে ধরক ষ্টার সিমেন্ট আছে, যেনেকে ধরক টপসেম সিমেন্ট আছে, যেনেকে ধরক ডালমিয়া সিমেন্ট আছে, এই যেবিলাক ইন্ডাস্ট্রি আছে তেওঁলোকৰ কাৰণে এতিয়া থকা ইন্ডাস্ট্রিবিলাকৰ কাৰণে অতি কমেও তেওঁলোকে এবছৰত এতিয়া 450 কোটি টকাকে এক্সট্রা আগতে যেবিলাক টেক্স কনসেশন দি আছে তার উপরেও আরো মানে অতিরিক্তভাবে তেওঁলোকে আরো নতুনকে 450 কোটি টাকা দিব আর 5 বছৰ কারণে দিব। 5 বছৰ কারণে যদি 450 কোটি টাকাকে থকা ইন্ডাস্ট্রিবিলাকক দিয়ে তেতিয়াহলে তেওঁলোকে 2250 কোটি টকার নতুনকে সাবসিডি, নতুনকে রাজ সাহায্য, নতুনকে বিনামূল্যাকে টাকা পাব থকা ইন্ডাস্ট্রিবিলাকে। দেই এই যে থকা ইন্ডাস্ট্রিবিলাকে আগতে যেবিলাক ইন্ডাস্ট্রি আছে যেনেকে ধরো টপসেম সিমেন্ট, টপসেম সিমেন্টে অসমত নিবনুয়া সংস্থাপন দিছে। মুঠতে আমি লেবার কমিশনারক যেটো এপ্লিকেশন দিছিলো সেই অনুসৰি 67 জন মানুহক অসমত তেওঁলোকে নিবনুয়া সংস্থাপন। অখিল গগৈ, ইন্ডাস্ট্রিবোৰ আহিলে নতুনকৈ নিযুক্তি বৃদ্ধি নাপাব জানো? অসমৰ যুৱকে নিযুক্তি নাপাব জানো? মই এটাই কথা কব খুজিছো যে ষ্টার সিমেন্টক প্রায় 200 কোটি টকাৰ সাবসিডি দিয়া হৈছিলে। 200 কোটি টকাৰ সাবসিডি দিয়াৰ পাছত তেওঁলোকে 167 জন নে কিমান জন মানুহক চাকৰি দিছে। এতিয়া সেই যে 200 কোটি টকা দিছিলে এতিয়া 400 কোটি টকা দিব। এই যে 400 কোটি টকা নহয়, 100 কোটি টকা খটুৱালে, 200 কোটি টকা খটুৱালে মানে 400 কোটি টকা পাব। এতিয়া টপসেম হয় তো টপসেম সিমেন্টে আগতে 100 কোটি টকা খটুৱাইছিলে, তার কারণে 150 কোটি টকা তেওঁলোকে সাবসিডি পাইছিলে। এতিয়া তেওঁলোকে আকৌ সেইটো 150 কোটি টকাটোৰ ঠাইত এতিয়া 300 কোটি টকা পাব। এতিয়া যত মাত্র 86 মানুহে চাকরি পায়, যত মাত্র 167 মানুহে চাকরি পায় আর তারপরা বিশেষ অন্য কোনো ধরনের লাভ আমার নাই, তো তারপরা বেসিক্যালি লাভ থাকে মেঘালয়ের কিছু লাভ হয়তো থাকে, অসমে বিশেষ টেস্ট নাপায়, তেনেকুয়া ধরনের ইন্ডাস্ট্রি আনি আমার অসমৰ কি লাভ হব সেটা চন্দ্রমোহন পাটোয়ারী ডাঙরিয়া, মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল ডাঙরিয়া বা আমার হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় আমাক জানাব লাগে। না, এই উদ্যোগ সময়ত এনেকে কোনো শর্ত করব নয়, ইমান নিযুক্তি দিবই লাগবে, তেনে কোনো শর্ত করব নয় নাকি? প্রতিটো উদ্যোগে নিযুক্তির ক্ষেত্রে না না না, আমার ইন্ডাস্ট্রিয়াল পলিসিত লিখা আছে যে কিমান মানুহক আসলতে নিযুক্তি দিব লাগিব সেটো লিখা আছে, কিন্তু সেইমতে কোনো পদ্ধে থলুয়া মানুহক নিযুক্তি দিয়া নহয়। কৈছে যে মেগা ইন্ডাস্ট্রি কাক কব, সেটো হল 1000 মানুহক মানে নিযুক্তি দিয়া ইন্ডাস্ট্রিটো মেগা ইন্ডাস্ট্রি হব। অথবা আকৌ এটা সিদ্ধান্ত দিলে যে নহয়, 100 কোটি টকা যদি এতকে যদি বেশি ইনভেস্টমেন্ট হয়েছে তেতিয়াহলে মেগা ইন্ডাস্ট্রি। অর্থাৎ 1000 যদি মানুহক চাকরি দিয়ে তেতিয়াহলে 100 কোটি টকা যদি বছরেকত যদি সাবসিডি দিয়ে বা ক্যাপিটাল সাবসিডিটো যদি 100 কোটি টকা দিয়ে তেতিয়াহলেও হয়তো অসমীয়া মানুষে বহুত বেশি প্রতিবাদ করার কোনো কারণ না থাকিলে হেতেন। কিন্তু এনেকুৱা কোনো ইন্ডাস্ট্রিয়ে নাই অসমত যেটো ইন্ডাস্ট্রি নতুনকে আহিছে, যেটো ইন্ডাস্ট্রিয়ে নতুনকে ইন্ডাস্ট্রি খুলিব, যত 1000 মানুহে চাকরি পাব আর 1000 মানুষে চাকরি পোৱাৰ বিনিময়ত সেই শর্তত অসমের থলুয়া মানুষে চাকরি পাব আর লগতে মিনিমাম ওয়েজটো পাব, আর সেই শর্তত যে অসম সরকারে কৰবাত সাবসিডি দিব এনেকুৱা কোনো কথাই নাই। ঠিক, মই ভাবো যে আসলতে ষ্টার সিমেন্ট বা টপসেম সিমেন্ট বা ডালমিয়া সিমেন্ট এইবিলাক কোম্পানিক আসলতে সাবসিডি দি আর হয়তো অনুমান হয় যে তারে এটা পার্সেন্টেজ হয়তো কমিশন খাবর কারণে, ইলিগেল কমিশন খাবর কারণে মানে এই গোটেই কারবারটা করা হয়েছে। 1 নম্বর। 2 নম্বর কথাটো হল যে আমি বিরোধিতা করার প্রধান কারণটো হল যে এনেকৈ অসমৰ ভূমি, কৃষিভূমি আসলতে বহিরাগতর হাতলৈ বা পুঁজিপতির হাতলৈ এৰি দিয়াটো উচিত হবনে নহব, 1 নম্বর। 2 নম্বর, আমার অন্য কেঁচামালকে ধরি আমার গোটেই বজারখন এনেকৈ আমি বাহিরের কোম্পানিবিলাকৰ হাতত এৰি দিম, যি নিয়মমতে কোনো পদ্ধতি তেওঁলোকে নিয়োগ দি দিব, যি তার কারণে আমার মানুষের কোনো ধরনের ডেভেলপমেন্ট নহব, অথচ আমার ইয়াত কেবল সাবসিডি খাবর কারণে তেওঁলোক আহিব, তেনেকুৱা ধরনের নতুন ইন্ডাস্ট্রির কারণে এটা থকাকিটার কারণে যদি 2250 কোটি টাকা দিয়ে, আদানি বা আম্বানি যদি আহিম বলে কয়
অখিল গগৈ মই আপোনাৰ বক্তব্য বুজিছোঁ যে অখিল গগৈ এইখিনি অভিযোগ আছে যে অখিল গগৈ বক্তব্য কিমান সত্য এইবিলাক আমি এইবোৰ আমি কথা পাতিম কিন্তু তাৰ আগতে ল'ম এটা সৰু বাণিজ্যিক বিৰতি আমি স্পষ্টভাৱে আলোচনা কৰি আছোঁ যে এডভান্টেজ আছামৰ ওপৰত যে এডভান্টেজ আছাম হোৱাৰ ফলত অসমত আচলতে বিনিয়োগৰ ঢল আহিবনে নাহে কিছু সময়ৰ আগতে আমাৰ এই অনুষ্ঠানত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈ গোলাঘাটৰ পৰা লাইভত কিছুমান অভিযোগ উত্থাপন কৰিলে সেই অভিযোগবোৰ কিমান সত্য আমি জানিবলৈ চেষ্টা কৰিম আনন্দ প্ৰকাশ তিৱাৰী যে অখিল গগৈ যি অভিযোগ কৰিছে যি ধৰণৰ অভিযোগ যে ছাবচিডিৰ কথা কৈছে সেই কথাবোৰ কিমান সত্য হ'ব পাৰে প্ৰথমটো মই ভাবোঁ কি ইয়াত যিটো আছে মানে চবেই অলপ ক্লিয়াৰ হোৱাটো ভাল নম্বৰ ওৱান পুঁজিপতিৰ হাতত মাটি গোটাই দিব এতিয়া ইয়াৰ পৰা টিহুলৈকে গুৱাহাটীৰ পৰা টিহুলৈকে 160 কিলোমিটাৰ দুইফালে হাইৱেৰ যিটো ইণ্ডাষ্ট্ৰিয়েল বেল্ট হিচাপে ডিক্লেয়াৰ কৰা হৈছে তাতো মাটিত ভ্যালু এডিশনে হৈ আছে আৰু যদি কোনোবা মানুহে প্ৰাইভেট মানুহে বিচাৰে কি তেওঁৰ মাটিত ইণ্ডাষ্ট্ৰি হ'ব তেতিয়াহে বিক্ৰী কৰিব আৰু যদি তেওঁ বিক্ৰী কৰিব তো আজিৰ দিনত যিটো দাম তেওঁ পাই আছে তাতকৈ এটলিষ্ট 10 গুণ 15 গুণ 20 গুণ বা 50 গুণ পাব আৰু যদি তেওঁ নিবিচাৰে কি কৰিব নালাগে তো নকৰিব আজি দিল্লীৰ বাহিৰত গুড়গাঁও লোকে গাজিয়াবাদ লোকে ওখলা লোকে যিখিনি ডেভেলপমেণ্ট বা ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হৈছিলে তাততো যোনে যোনে বিচাৰিলে তোনে কৰিলে আৰু সেইটোতো মাৰ্কেট ড্ৰিভেন হয় সেইটোতো কণ্ট্ৰলড হ'ব নালাগে যদি কোনোবা মানুহে বিচাৰিছে কি তেওঁ নিজে ইণ্ডাষ্ট্ৰি কৰিব বা তেওঁৰ মাটিত ইণ্ডাষ্ট্ৰি হ'ব বা তেওঁ নিজৰ মাটিতো অমুকৰ লগত অনুবন্ধ এটা কৰিব বা মানুহক চেল কৰিব তো হি হেজ ফ্ৰীডম হি কেন নট বি কণ্ট্ৰলড অ'কে হি হেজ ফ্ৰীডম ছেকেণ্ডলি তেওঁ যি ছাবচিডিৰ কথা কথা মই কৈ আছোঁ ইয়াত সেইটো উত্তৰ দি আছোঁ ছেকেণ্ড যিটো তেওঁ কথা কৈছে তেখেতে মই ভাবোঁ কি যিটো আমাৰ এন আই পি পি পলিচি আছে সেইটোতো এতিয়া অহাই নাই আৰু যিটো ষ্টেট পলিচিৰ কথা তেখেতে কৈছে এক্সিষ্টিং ইণ্ডাষ্ট্ৰিবোৰে যদি এক্সপেনশ্যন কৰে এক্সিষ্টিং ইণ্ডাষ্ট্ৰি এক্সপেনশ্যন কৰিলে ধৰক আপোনাৰ এটা ইণ্ডাষ্ট্ৰি আছে 2 ইউনিটৰ এতিয়া আপুনি কৈছে কি মই 100 ইউনিটৰ ইণ্ডাষ্ট্ৰি বঢ়াম তো নতুন ইণ্ডাষ্ট্ৰি আপুনি বঢ়ালে বা এক্সপেনশ্যন কৰিলে কথা একে হ'ল কাৰণটো আল্টিমেটলি আপুনি প্ৰডাক্টিভিটি বঢ়াব আপুনি হিউমেন ৰিচোৰ্চ বেছি ইংগেজ কৰিব আপুনি পাৰ কেপিটা ইনকামটো ইনক্ৰিজ কৰাব তো আপোনাক এটা ইনচেণ্টিভ দিয়া হৈছে নম্বৰ ওৱান নম্বৰ টু এই যিটো ইনচেণ্টিভ দিয়া হৈছে ইয়াক যদি আমি ভালকৈ চাবলৈ যাওঁ তো যিখিনি প্ৰডাক্ট আমাৰ উইদিন দ্য ষ্টেট মাৰ্কেট আহিব তাত এইখিনি এক্সেম্পশ্যনটো আছে নম্বৰ টু আমাৰ যিসকল ইণ্ডাষ্ট্ৰি নতুন আহিব তেখেতসকলকে আমি কি প্ৰমোশ্যনেল এক্টিভিটি দিম বা কি এক্সেম্পশ্যন দিম আৰু এটা অভিযোগ উঠাইছে তেখেতে কি আমাৰ নিবনুৱা ল'ৰা ছোৱালীবিলাকে তাত কোনো চাকৰি নাপাব কেইটামান উদাহৰণো দিছে ইয়াত আমি এটা কথা বুজা ভাল কি এটা কম্পিটিটিভনেছ নিজকে প্ৰিপেয়াৰ কৰা আৰু নিজকে প্ৰস্তুত কৰা এই তিনিটা শব্দটো ভালকৈ বুজি লোৱাটো দৰকাৰ আজি আমাৰ নৰ্থ ইষ্ট স্কিল চেণ্টাৰ ছিংগাপুৰৰ কলাবৰেশ্যনত স্কুল অফ টুৰিজম স্কুল অফ হস্পিটেলিটি স্কুল অফ বিউটি এণ্ড ৱেলনেছত আমি খুলি আছোঁ লগতে আমি বিভিন্ন অন্য ট্ৰেডত আৰু ছেক্টৰত লাইক এগ্ৰিকালচাৰ এণ্ড এলাইড ছেক্টৰ বেম্বো ছেক্টৰ আমাৰ যিটো আছে অট'মেটিভ ছেক্টৰ আমি বিভিন্ন ছেক্টৰত আমি স্কিলিং ইনিচিয়েটিভ লৈছোঁ স্কিল ইণ্ডিয়া ইনিচিয়েটিভ লোৱা হৈছে কিয়নো আমাৰ হিউমেন ৰিচোৰ্চটো আমি প্ৰিপেয়াৰ্ড কৰিব লাগে এটা নিউ পলিচি কনভাৰ্জেন্স মডেল এটা ফৰৱাৰ্ড মুভ কৰা মডেল লোৱা হৈছে এতিয়া প্ৰত্যেকখন কথা আৰম্ভণিতে আমি নাই বুলি বা নিগেটিভ বুলি বা প্ৰব্লেম হ'ব বুলি যদি আমি আৰম্ভ কৰিবলৈ যাওঁ তেতিয়া মই ভাবোঁ কি সদায় আমি অপ্ৰিহেনশ্যন লৈ বহি থাকিবলগীয়া হ'ব আৰু কেতিয়াও আমি ফৰৱাৰ্ড মুভমেণ্ট নহ'ব ঠিক ঠিক আছে মই যাম আপোনাৰ ওচৰত মই ইতিমধ্যে আমাৰ সাংবাদিক আফনুৰ উপস্থিত আছে এডভান্টেজ আছামৰ যি স্থানত সৰু সজাই থাকিব সেই স্থানত আফনুৰ এতিয়া কিমান ধৰণৰ প্ৰস্তুতি চলিছে কেনেধৰণৰ পৰিৱেশ আপুনি তাত দেখা পাইছে হয় অতনু ইতিমধ্যে আমি কেমেৰাখন যিটোৱে দেখুৱাব সমগ্ৰ দৃশ্য ইতিমধ্যে
তেওঁলোকৰ পূৰ্ণ পৰ্যায়ৰ প্ৰস্তুতি চলিছে ইতিমধ্যে। এইটো আমি য'ত এই মুহূৰ্তত দেখুৱাইছোঁ ডি ৱাই 365 দৰ্শকক, এইটো হ'ল তেওঁলোকৰ প্ৰধান সভাগৃহ। তেওঁলোকৰ এইটো তেওঁলোকে ডায়মণ্ড সভাগৃহ বুলি তেওঁলোকে উল্লেখ কৰিছে। আৰু এই সভাগৃহটোতে যিহেতু প্ৰাইম মিনিষ্টাৰকে ধৰি যিসকল ভি ভি আই পি আহিব, দেশ বা বিদেশৰ যিসকল বিনিয়োগ কৰি আহিব, আৰু তেওঁলোকেও ইয়াতে সভা তেওঁলোকে ইয়াতে অনুষ্ঠিত কৰিব। আৰু এই সভাতে তেওঁলোকে আলোচনা কৰিব যে অসমৰ যি অৰ্থনৈতিক উন্নয়নৰ ক্ষেত্ৰত যি চৰকাৰে যি ব্যৱস্থা হাতত লৈছে বা তেওঁলোকৰ প্ৰচেষ্টা হাতত লৈছে, সেই প্ৰচেষ্টাৰ ক্ষেত্ৰত বিশদভাৱে আলোচনা কৰিব। মই এজন যুৱক আছে, তেওঁলোকে গোটেই চোৱা চিতা কৰিছে, গোটেই সৌৰজাত যিহেতু ইতিমধ্যে গোল্ড ডায়মণ্ড গোল্ড কেনেকৈ ভাগ ভাগ তেওঁলোকে হল কৰিছে, এক্সিবিশ্যন কেইবাটাও আছে, তুমি গোটেইখিনি বস্তুখিনি চাই আছা। আপোনাৰ ওচৰলৈ যাম, কিন্তু মোৰ অকণ সময় আছে, মই আপোনাৰ ওচৰত পুনৰ যাম। এটা বাণিজ্যিক বিৰতি মই ল'ব বিচাৰিছোঁ, বাণিজ্যিক বিৰতি মই আপোনাৰ কাষলৈ গৈ আছোঁ। আমি কথা পাতি আছোঁ এডভান্টেজ আছামৰ ওপৰত, যে এডভান্টেজ আছামৰ ফলত অসমত বিনিয়োগৰ ঢল আহিবনে নাহে। এডভান্টেজ আছামৰ স্থলীত ইতিমধ্যে উপস্থিত আছে আফনুৰ। আপোনাৰ দেখুৱাইছিল প্ৰধানমন্ত্ৰী মোদীয়ে ক'ত বহিব, ক'ত ভি আই পিৰ য'ত সভা অনুষ্ঠিত হ'ব। মই পুনৰ আপোনাৰ কাষলৈ যাব বিচাৰিম, বিৰতিৰ আগতে গৈছিলোঁ। আফনুৰ, কেনেধৰণৰ প্ৰস্তুতি আছে মই সংক্ষিপ্ত ৰূপত আপোনাৰ পৰা জানিব বিচাৰিম। হয় অতনু, যেতিয়া ইতিমধ্যে আমি দেখাইছোঁ যে ইতিমধ্যে চন্দ্ৰমোহন পাটোৱাৰী ইয়াতে উপস্থিত আছে, তেওঁ পৰ্যবেক্ষণ কৰি আছে সমগ্ৰ সৌৰজাইৰ। যিহেতু ইয়াতে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে ভি ভি আই পি আৰু যে দেশ বিদেশৰ যিসকল বিনিয়োগ কৰি আহিব তেওঁলোকৰ কাৰণে ইতিমধ্যে আলোকসজ্জাৰে সমগ্ৰ সৌৰজাই তেওঁলোকে কৰিছে। আৰু বিশেষকৈ দুটাকৈ বৃহৎ তেওঁলোকে সভাগৃহ তেওঁলোকে ইয়াতে নিৰ্মাণ কৰিছে, আৰু সেই সভাগৃহতে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীয়ে ভাষণ ৰাখিব। আৰু যিসকল বিদেশৰ পৰা যিসকল বিনিয়োগ কৰি আহিব বা আমাৰ দেশৰে যিসকল বিনিয়োগ কৰি অসমলৈ আহিব তেওঁলোকৰ সৈতে বৈঠকত বহিব, আলোচনা কৰিব। আৰু তাৰ কাৰণে যিহেতু ইতিমধ্যে পূৰ্ণগুৰিত চলিছে প্ৰস্তুতি, সৌৰজাৰ যিসমূহ সভাগৃহ আছে ইতিমধ্যে কেইবাটাও সভাগৃহ এক প্ৰদৰ্শনী দুটাকৈ ৰাখিব। আৰু যিহেতু সমগ্ৰ দেশৰ লগতে বিদেশৰ প্ৰদৰ্শনী ইয়াতে থাকিব। আৰু ইতিমধ্যে যিহেতু আমি উল্লেখ কৰিছোঁ যে উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ইয়াতে উপস্থিত আছে, তেওঁ নিজে পৰ্যবেক্ষণ কৰিছে সমগ্ৰ সৌৰজাৰ সভাগৃহসমূহ কেনেদৰে কামবোৰ চলিছে, কেনেকৈ পৰ্যালোচনা কামবোৰ আৰম্ভ কৰিছে, তেওঁ নিজে আৰম্ভ কৰিছে। আমি যদি আগুৱাই যাব পাৰোঁ আমি চেষ্টা কৰিম, কিন্তু এই মূৰত যিহেতু অন্য এটা চেনেলে সম্প্ৰচাৰ কৰিছে আমি কিছুমান পিছত দেখোঁ। কিন্তু এই মূৰত আমি উল্লেখ কৰিছোঁ যে যিহেতু অসমৰ উন্নতিৰ অৰ্থে যিহেতু প্ৰায় 32 কোটি টকা অসম চৰকাৰে খৰচ কৰিছে, আৰু ইতিমধ্যে সেই খৰচৰ কাৰণে ইতিমধ্যে ষ্টুডিঅ'ত থকা কেইবাজনো বিশেষজ্ঞ তেওঁলোকে এই কথা উল্লেখ কৰিছে। কিন্তু বিশেষকৈ যিহেতু সৰু হাজাৰ কেইবাটাও সভাগৃহ আমি উল্লেখ কৰিছোঁ, ডায়মণ্ড ব্লু ষ্টাৰ গোল্ড এনেকুৱা নাম দিছে তেওঁলোকে, বিশেষকৈ সেই তেওঁ তাতে তেওঁ বিনিয়োগ কৰি আহি তেওঁলোকে বহিব আৰু সভাগৃহত আলোচনা কৰিব অসমৰ। ঠিক আছে, আপোনাৰ মই আশা কৰিম আপুনি চন্দ্ৰমোহন পাটোৱাৰীৰ লগত কথা পাতিবলৈ চেষ্টা কৰিব, পাটোৱাৰীৰ লগত যোগাযোগ স্থাপন কৰিব পাৰিলে আমি পূৰে পূৰে তেওঁৰ ওচৰত যাবলৈ চেষ্টা কৰিম। যি কি নহওক, আনন্দ প্ৰকাশ তিৱাৰীয়ে কৈছিল যে অখিল গগৈৰ যি বক্তব্য সেই বক্তব্য মুঠেই গ্ৰহণযোগ্য নহয়, সেই বক্তব্য সত্য নহয় বুলি তেওঁ বক্তব্য আগবঢ়াইছে। অভিজিৎ বৰুৱা, যে এই প্ৰশ্নটো আহিছে যে গুৱাহাটীৰ পৰা টিহুলৈকে গোটেইটো উদ্যোগিক ক্ষেত্ৰ কৰিব খুজিছে, গুৱাহাটীৰ বাহিৰত উদ্যোগ কিমান লাভজনক হ'ব যেন ধাৰণা কৰিছে আপুনি? চাওক, এইটো যে গুৱাহাটীৰ পৰা টিহুলৈ যিটো উদ্যোগ কৰাৰ কথা, মাটিটো দিয়াৰ কথাটো ওলাইছে, ইয়াতে কিন্তু অখিল গগৈ ডাঙৰীয়াই এটা ডাঙৰ ভুল কৰি গৈছে। তেখেতে কৈছে যে মাটি বিনামূলীয়াকৈ উদ্যোগক দিয়া হ'ব, সেইটো কথা নহয়। আজিৰ দিনত কোনো চৰকাৰী মাটি উদ্যোগীক বিনা পইচাত দিয়া নহয়, আৰু মাটি কাকো একেবাৰৰ কাৰণে দি দিয়াও নহয়, কেৱল লীজ দিয়া হয় 30 বছৰৰ বাবে। এই 30 বছৰৰ পিছত আকৌ লীজ ৰিনিউ হ'ব পাৰে, আৰু 30 বছৰৰ কাৰণে তেওঁলোকৰ যিখিনি মাৰ্কেট ৰেট, সেই মাৰ্কেট ৰেট মানে তেওঁলোকৰ পৰা পইচা লোৱা হয়। গতিকে এই অসমৰ মাটি বা খেতিৰ মাটি যে বিনামূলীয়াকৈ উদ্যোগীৰ হাতলৈ গুচি যাব, সেই কথাটো তেনেই অবান্তৰ। আৰু দ্বিতীয় কথাটো হ'ল যে এইটো এটা ভলণ্টেৰী প্ৰচেছ, যদি কোনোবাই বিক্ৰী কৰিব খোজে তেতিয়াহে হ'ব। গোটেই বস্তুটো একচুৱেলি আমাৰ যিটো ইজ অফ ডুইং বিজনেছ বুলি যিটো কোৱা হৈছে, যে কোনোবাই যাতে উদ্যোগৰ কাৰণে মাটি কিনিলে যাতে সোনকালে ক্ষিপ্ৰতাৰে যাতে তাক উদ্যোগিক মাটিলৈ যাতে কনভাৰ্ট কৰিব পাৰে, তাৰে এটা ব্যৱস্থা। তাতোকৈ আৰু বৰ বেছি একো ডাঙৰ ব্যৱস্থা নহয়, আৰু মই ভাবোঁ তাক লৈ আৰু বৰ বেছি বহলোৱা উচিত নহয়। বাকী নিশ্চয় এই কথাবিলাকে উদ্যোগৰ ক্ষেত্ৰত সহায় কৰিব, নকৰা নহয়। কিন্তু আমি ভাবি চাওক, আজি যদি বিদেশৰ পৰা এজন বিনিয়োগকাৰী আহে, কোনোবা যদি আজি জাৰ্মানীৰ পৰা বা আমেৰিকাৰ পৰা এজন মানুহ আহে, তেখেতে যে টিহুত গৈ পেলাই গাঁৱৰ মানুহৰ লগত কথা পাতি এবিঘা দুবিঘা চাৰি বিঘা ছয় বিঘাকৈ মাটি সংগ্ৰহ কৰি এটা উদ্যোগ স্থাপন কৰিব, সেইটো কেতিয়াও নহয়গৈ। আমাক লাগে
যদি বিশেষ সরকারে যদি এই একটা সফল করব বিচার তেতিয়াহলে সরকারে নিজে এহাজার বিঘা দুহাজার বিঘা পাঁচ হাজার বিঘার মাটি তৈয়ার করে সম্পূর্ণভাবে রাখব লাগে যাতে কোনোবাই বিচারিলে মুহূর্তের ভিতরতে সেই মাটি ভাল চাইছেন যেহেতু চীনতো চুবুরী আছে চীনতো এই নীতি চলি আছে এই নীতি কিমান কার্যকরী হওয়ার সম্ভাবনা আছে নিশ্চয় যেহেতু আছে আমারও ইয়াত ল্যান্ড ব্যাংক আছে আর ল্যান্ড ব্যাংকটো আকৌ রিক জামিন করা হয়েছে রিক জামিন করে তাক স্ট্রিমলাইন করে রাখা হয়েছে যাতে বিনিয়োগকারী সকলে যদি ল্যান্ড ব্যাংকর পৰা বিচাৰে আর গোটে ল্যান্ড ব্যাংকর ডিটেইলটো তাত রাখা যাব আপনি সব যেহেতু আমার মানে এডভান্টেজ আছে ভেনিউ আছে আপনার তাতে আছে তো তাত আমার এটা মানে এরিয়া আছে যাতে আমি প্রদর্শনীটো মানে আমি বিভিন্ন বস্তুটো শোকেস করে আসো ইনিশিয়েটিভ যেহেতু বিশেষকৈ আমি সেক্টরবিলাকে দেখাই আসো যেনেকে বাম্বু সেক্টর এগ্রিকালচার এন্ড অ্যালাইড সেক্টর যেনেকে রিভার ট্রান্সপোর্ট সেক্টর লজিস্টিক সেক্টর হ্যান্ডিক্রাফ্ট সেক্টর আইটি আইটি যে স্কিল পাওয়ার ট্যুরিজম হসপিটালিটি ওয়েলনেস সিভিল এভিয়েশন পেট্রোলিয়াম তো আমি সবর স্টল তাত বানাইছো ওয়ার্ল্ড ক্লাস ওকে আর আমি তাত গোটে ডিটেইল তো রাখিছো যেনেকে স্কিল ডেভেলপমেন্টের মানে নিজের স্টলের কথা কো তাত আমার লগত কোত কোত বিল্ডিং আছে কত কত মাটি আছে বা কিবা আছে বা কি ফেসিলিটি আমি দিব পারিম অ্যাসিওর্ড ব্যাচেজ আমি দিম নাকি আমি ওয়ান টাইম কন্ট্রিবিউশন দিম না হোয়াট এভার আওয়ার পলিসি উই হ্যাভ যেহেতু আমি রাখিছো সেইটো লই আমার কাউন্টারত মানুষ বহি থাকিব আর তাত আমি মিটিং করব কারণেও স্পেস ক্রিয়েট করেছো রুম বানাইছো প্রত্যেক স্টল তো সরু সরা স্টল নহয় তাত এক্সিবিশন আছে লগতে রুম আছে মিটিং আর সিটিং কারণে যেহেতু মানে জি টু বি বা যেটো যি যোনে থাকে আর আমি করব পাৰো তো গোটেখিনি প্ল্যানিং করা হয়েছে সকলো ডাটা রাখা হয়েছে আর আমার বরুয়া ডাঙরিয়া ঠিক কৈছে আমি লাইন রাখিম কিন্তু আমার ডাঙর ইন্ডাস্ট্রি মিডিয়াম ইন্ডাস্ট্রি সরু ইন্ডাস্ট্রি এখানে একটা ডাঙর সমস্যা আমি দেখিছো আপনি হয়তো শুনেছে বহুত চিনাকি লড়াবিলাকে মোক ফোন আগতে করে আসলে কি দাদা আমি এটা মানে সরু ইন্ডাস্ট্রি ভাব বিচারিছো কিন্তু আমার মাটি তো আজি আঠ মাহ দশ মাহ এগারো মাহ দুই বছর তিন বছর ধরে কনভার্টে হওয়া নাই তো যেতিয়ালৈকে কনভার্ট নহব ব্যাংকে ফাইন্যান্স নকরিব কারণ তো কনভার্ট হব লাগিব গোটে কিন্তু লিঙ্কেজ আছে কোনো মানুষ তো হাতত পয়সা লই বহা নাই এতিয়া সেই যেটো পলিসি আছে ইয়ারপর টিহুলৈকে একশো পঁচাত্তর মানে একশো ষাট কিলোমিটার ইয়াত সবতকে বেশি যেটো লাভ হব সেটো আমার লোকাল এন্টারপ্রিনিয়রবিলাকে হব কারণ তো তেখেত সকলের নিজের মাটি অটো কনভার্জন লই ব্যাংকত গই ইজিলি লোন অভেল করব পারিব যেহেতু স্টার্টআপ ইন্ডিয়া আছে যেহেতু স্ট্যান্ড আপ ইন্ডিয়া আছে সেবর যেহেতু লোন লোতে প্রবলেম আসলে সেহেতু মেন প্রবলেম তো মাটি কনভার্জন আসলে যেহেতু এতিয়া শেষ হল তো এই বস্তুটো দুই ফালে বেনিফিট আছে ঠিক আছে ভাল কথা নবনীত বৰা মই আৰু এটা বস্তু সুধিব বিচাৰিছোঁ যে অসমত কেঁচা সামগ্ৰীৰ কথাটো ওলাইছিল অভিজিৎ বৰাই কৈছে যে কেঁচা সামগ্ৰী গুজৰাটতো আকাল কিন্তু মই কথা বিচাৰিছোঁ যে আপোনাৰ ধৰক আনাৰস অথবা আদা এনেধৰণৰ বহু সামগ্ৰী আছে যিটো কেৱল অসমৰ বাবে বিখ্যাত সেই সামগ্ৰীক লৈ এনেধৰণৰ চাজেশ্যন আহিছে এনেধৰণৰ পৰামৰ্শ আহিছে আজি অখিল গগৈ মোৰ লগত কথা পাতোঁতে এনেধৰণৰ কথা কৈছিল যে সেইবোৰ লৈ পেলাই আমি ইয়াত যদি উদ্যোগ স্থাপন কৰিব তেনেকুৱা ওপৰত আমি উদ্যোগ স্থাপন কৰিব নোৱাৰোঁ নেকি যি উদ্যোগত কৃষকৰ অসমৰ কৃষকৰ সামগ্ৰী ক্ৰয় কৰি সেই সামগ্ৰী উৎপাদন কৰিছোঁ তেনেহ'লে কৃষকো সন্তুষ্ট উদ্যোগো ভাল হ'ব অসমতো চাফিচিয়েণ্ট কেঁচা সামগ্ৰী পোৱা যাব কি কয় এইটোৰ ওপৰত মই দুই মিনিট সময় লওক প্লিজ দেই মই তিৱাৰী চাবক এটা ৰিকুৱেষ্ট কৰিব খুজিছোঁ এইটো চান্সত কাৰণ বেছি সময় নাই আমাৰ ফাৰ্ষ্টত মই ছাৰ আহোঁ বেংকিঙৰ ওপৰত এতিয়া আমি এডভান্টেজ আছামৰ কাৰণে আমি তেখেতক মাতি আনিছোঁ ঠিক আছে ডাঙৰ ইণ্ডাষ্ট্ৰিজ হ'ব হ'লে খুবেই ভাল আৰু ডাঙৰ ইণ্ডাষ্ট্ৰিৰ লগত সদায় এনচিলিয়াৰী ইণ্ডাষ্ট্ৰিজ হয় গুজৰাটৰ বা আপুনি বাহিৰতো যদি চাই এটা যদি ডাঙৰ ইণ্ডাষ্ট্ৰিজৰ লগত বিছটা সৰু ইণ্ডাষ্ট্ৰি আছে এম এছ এম ই ছেক্টৰ যিটো হয় আৰু আপুনি যদি নতুন গভৰ্ণমেণ্টে যিটো বেংক ৰিকেপিটেলাইজেশ্যন কৰিছে তাতে গভৰ্ণমেণ্টে কৈছে যে ফ'কাছ উইল বি অন এম এছ এম ই ফাণ্ডিং আৰু ইনফেক্ট ডাঙৰ কৰ্পৰেটছত কনচৰ্চিয়ামত 10% মাত্ৰ লিমিট ৰাখিছে তাতকৈ বেছি এটা বেংকে এক্সপ'জাৰ ল'ব নোৱাৰে এতিয়া আমি নৰ্থ ইষ্টত আমি যদি চাব যাওঁ আমি সদায় ভুক্তভোগী হওঁ নেশ্যনেল লেভেল প্ৰব্লেমৰ আজি বেংকিঙৰ এন পি এছ প্ৰব্লেম বৃহৎ স্কেলত নেশ্যনেল লেভেলত হৈছে আমাৰ ইয়াত ইমান এক্সপ'জাৰে নাই কিন্তু আপুনি যদি চাই তাৰ এফেক্টটো কি হয় অল ইণ্ডিয়া লেভেল তেওঁলোকে ক্ৰেডিট গ্ৰ'থ শ্ৰিংক কৰি দিয়ে যে লোন দিয়া বন্ধ কৰি দিয়ে বন্ধ কৰাৰ কাৰণে আমাৰ ইয়াতে এতিয়া যদি এম এছ এম ই ছেক্টৰ এজনে লোন ল'ব যায় পি এছ ইউ বেংকে কয় নহয় আমাৰ ক্ৰেডিট গ্ৰ'থ বন্ধ আছে ক্ৰেডিট বন্ধ আছে বা ইমান নৰ্মছ টাইট কৰি দিয়ে যে আমাৰ লোকেল ল'ৰা ছোৱালীয়ে লোনেই পাব নোৱাৰে কিন্তু সেইটো নৰ্থ ইষ্টৰ কাৰণে কণ্ট্ৰিবিউশ্যন ফেক্টৰ নহয় এন পি এ ইজ অ নেশ্যনেল লেভেল বিগ প্ৰব্লেম আমাৰ ইয়াত কেইটা ডাঙৰ ইণ্ডাষ্ট্ৰি বেয়া হৈছে গতিকে এই এডভান্টেজ আছামৰ লগত
যদি ষ্টেট গভৰ্ণমেণ্টে যেতিয়া তেওঁলোকৰ ষ্টেট লেভেল কমিটি মিটিংছবিলাক হয় বেংকৰ ওপৰত, এইটো ফ'কাছ দিব লাগে যে আপোনালোকে এম এছ এম ই ক্ৰেডিট কিমান দিছে। আৰু এইটো ঠকাব নালাগে যে তেওঁলোকে হাউচিং লোন দি, কাৰ লোন দি পেলাই দেখুৱাই দিয়ে যে আমাৰ ক্ৰেডিট গ্ৰথ ইমান হৈছে, য'ত দেখিব পাৰ্চনেল লোন, কাৰ লোন আৰু হোম লোন সোমাই আছে গোটেইখিনি বস্তুত। কিন্তু এম এছ এম ই ছেক্টৰ লোন নহয় আৰু এতিয়া আৰু বেয়া হৈছিলে যুৱচৰ পৰা। গতিকে সেইটোত চন্দ্ৰমোহন পাটোৱাৰী উপস্থিত আছে, মন্ত্ৰী মই আপোনাৰ ওচৰত যাব, আপোনাৰ পাটোৱাৰী হিচাপে কি ক'ব বিচাৰিছে, কিমান ধৰণে আগবাঢ়িছে, কি ক'ব বিচাৰে? হয় নিশ্চয়কৈ, আমি আমাৰ লগত উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী উপস্থিত আছে। মই আপোনাৰ পোনে পোনে জানিব বিচাৰিম, যেতিয়া আমাৰ লাইভ অনুষ্ঠান চলি আছে, যি প্ৰাইম মিনিষ্টাৰ 3 তাৰিখে ইয়াত উপস্থিত হ'ব, তাৰ কাৰণে কেনেকুৱা প্ৰস্তুতি আপোনালোকৰ? কেনেকুৱা প্ৰস্তুতিটো আমাৰ ভালকৈ চলি আছে আৰু আপোনালোকে নিজে প্ৰত্যক্ষ কৰিছে আৰু প্ৰত্যক্ষ কৰি আপোনালোকে দেখি আছে যে আমাৰ দিনে ৰাতিয়ে কাম চলি আছে, এইটো প্ৰস্তুতি খুব ভালকৈ চলি আছে। কেনেকৈ কেনেধৰণৰ আপ্যায়ন কৰা হ'ব বিদেশী যিবিলাক বিনিয়োগকাৰী আহিব? এতিয়া আমি প্ৰথমবাৰৰ বাবে এই গ্লোবেল সামিটখন হৈছে, গতিকে অসমত আগতে কাহানিও এই গ্লোবেল সামিটৰ কথা কোনো চিন্তা কৰা নাছিলে। এইবাৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, তেখেতৰ যিটো ভিজনাৰী, যিটো লিডাৰশ্বিপ, এই লিডাৰশ্বিপৰ কাৰণে আচলতে এই গ্লোবেল সামিট মানে সম্ভৱ হৈছে আৰু এইখন হ'ল প্ৰথম সামিট। গতিকে এই সামিটখনৰ পিছত ইতিমধ্যে গুজৰাটে প্ৰায় 12খন এনেকুৱা ভাইব্ৰেণ্ট গুজৰাট বুলি গ্লোবেল সামিট কৰিছে, তেনেকৈ আজি মধ্যপ্ৰদেশে কৰিছে, বেংগলে কৰিছে, এইবাৰ ইউপিও কৰিবলৈ লৈছে, গতিকে তেনেধৰণে এটা বম্বেও কৰিবলৈ লৈছে। বম্বেতটো উদ্যোগ জগত এখন বম্বেখন, কিন্তু বম্বেটো আজি উদ্যোগ এনেকুৱা সামিট কৰিব। আপোনাক মই সুধিব বিচাৰিছোঁ, আপোনাক মই মন্ত্ৰী ডাঙৰীয়া সুধিব বিচাৰিছোঁ যে যি ধৰণৰ তেওঁলোকক সা সুবিধা দিব লাগে, উদ্যোগক বিদ্যুতৰ হওক বা যেনেধৰণৰ সুবিধা দিব লাগে, সেই সুবিধা চৰকাৰে দিব পাৰিবনে? এইটো আশা ৰাখিছোঁ যে অসমৰ উদ্যোগী, মই যিহেতু আৰু এটা কথা সুধিবলৈ আপোনাক, যি তেনেকুৱা ধৰণৰ আয়োজন কৰা হৈছে, বিশাল আয়োজন ক'ব লাগিলে, যিহেতু অসমৰ অৰ্থনৈতিক উন্নয়নৰ কাৰণে আপোনালোকে আগবাঢ়িছে, মই তথাপিতো আপোনাক সুধিছোঁ যে যেনেধৰণৰ আপোনালোকে ইয়াতে প্ৰস্তুতিৰ কাৰণে ইলেক্ট্ৰিচিটিয়ে হওক বা অন্যান্য যিসমূহ সামগ্ৰী যেনেকৈ যোগান ধৰিব লাগিছিল, তেনেকৈ ধৰিব পৰা নাই নেকি? নাই, তেনেকৈ যোগান ধৰিব নোৱাৰা নহয়, আমি যিমান ইলেক্ট্ৰিচিটি ইয়াত লাগে আমি যোগান ধৰি আছোঁ। আমাৰ ইয়াতে বিভিন্ন স্থানত কাম কৰি আছে আৰু বিভিন্ন স্থানত য'ত য'ত লাইট লাগে, ইলেক্ট্ৰিচিটি লাগে, এইবিলাক আমি যোগান ধৰি আছোঁ। এইটো এনেকুৱা নহয় যে আমাৰ, মই সেই প্ৰশ্নটো সোধা নাই, আপুনি মই সুধিব বিচাৰিছোঁ উদ্যোগক, আমাৰ নতুন উদ্যোগক এনেধৰণৰ যি ধৰণৰ বিদ্যুতৰ প্ৰয়োজন যোগান দিব পাৰিবনে নাই? মই আপোনাক এইখিনি একেলগে সুধিব বিচাৰিছোঁ যে এইটোতো আছে পাইছোঁ, আৰু দ্বিতীয়টো হৈছে হ'ল আপোনাৰ অসমৰ যিসকল ইণ্ডাষ্ট্ৰি আছে বৰ্তমান, যিখিনি ইণ্ডাষ্ট্ৰি আছে বৰ্তমান, অলৰেডি কিছু বহু ইণ্ডাষ্ট্ৰি মৰি গৈছে, যিসকল ইণ্ডাষ্ট্ৰি মৰি গৈছে আৰু যিসকল ইণ্ডাষ্ট্ৰি এই মুহূৰ্তে আছে, তেওঁলোকৰ ইলেক্ট্ৰিচিটি এটা মানে লোড শ্বেডিং বা অন্যান্য বহুত সমস্যা আছে, সেই সমস্যাসমূহ দূৰ হোৱাই নাই এতিয়ালৈকে। সেই সমস্যা দূৰ নহওঁতে আকৌ নতুনকৈ আপোনালোকে এটা প্ৰচেষ্টা লৈছে যে অসমৰ যেনে গুৱাহাটীৰ বা টিহুলৈকে বা পাঠশালৈকে বা আমাৰ আজাৰা পৰা এটা ছিষ্টেম এটা লৈছে আপুনি, যিটো আপুনি নিজেও প্ৰেছ মিটত কৈছিলে, এই যি ছিষ্টেমটো যিহেতু আপোনালোকে বিদেশৰ ইণ্ডাষ্ট্ৰিবিলাক মাতি আছে বা বিনিয়োগ কৰি মাতি আছে, যিহেতু অসমৰ যিখিনি আছে বৰ্তমান থকাখিনি আপোনালোকে সমাধান কৰিব পৰা নাই, সেই বস্তু কি কৰিব, কেনেকৈ কৰিব? চাওক, এইটো কথা সত্য নহয় যে অসমৰ কোনোবা উদ্যোগ আজিৰ দিনটোত কোনোবা উদ্যোগ অসমত যে ইলেক্ট্ৰিচিটিৰ অভাৱত কোনো উদ্যোগ এতিয়ালৈকে বন্ধ হোৱা নাই, প্ৰথম কথা এইটো। দ্বিতীয় কথা হ'ল যে নেশ্যনেল পাৱাৰ গ্ৰিডত পাৱাৰ ইমান আছে ছাৰপ্লাছ যে উদ্যোগৰ কাৰণে পাৱাৰৰ মানে আমাৰ নিজৰ জেনেৰেশ্যন নাই, কিন্তু উদ্যোগপতিসকলৰ কাৰণে পাৱাৰৰ অভাৱ নাই, কাৰণ নেশ্যনেল গ্ৰিডত পাৱাৰ যথেষ্ট পৰিমাণে পাৱাৰ ছাৰপ্লাছ আছে আজিৰ দিনটো। বহুত বহুত ধন্যবাদ পাটোৱাৰী চাহাবক, বহুত বহুত ধন্যবাদ তেখেতে আমাক সময় দিয়াৰ বাবে, বহুত বহুত ধন্যবাদ। আমি আশা কৰিছোঁ যে এডভান্টেজ আছামৰ যি কাৰ্যসূচী যি লৈছে সেইটো সফল হওক আৰু অসমলৈ বিনিয়োগ কৰক, আহক, বিনিয়োগ কৰি আহিলেই নহ'ব, তাত অসমৰ যুৱক যুৱতী তাক সংস্থাপন লাভ কৰক। লগতে মই বাৰে বাৰে কৈছোঁ, অসমৰ কেঁচামাল যি আছে সেই কেঁচামালক লৈ উদ্যোগ স্থাপন হ'ব পাৰি নেকি? যদি পাৰি তাত কৃষকো লাভান্বিত হ'ব, উদ্যোগপতিও লাভান্বিত হ'ব, সকলো ক্ষেত্ৰত সকলো লাভান্বিত হ'ব। আমি এডভান্টেজ আছামৰ সফলতা কামনা কৰি অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ, সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, শুভৰাত্ৰি।